গুড মৰ্ণিং গাইজ। আজি ওলাইছোঁ ৰাতিপুৱাই টাউনলৈ বুলি আৰু ঘৰৰ পৰাই খোজকাঢ়ি ওলাইছোঁ, মানে কি আমাৰ ৰাস্তাটো পূৰা বৰষুণ দিয়াৰ কাৰণে বোকা হৈ গৈছে। সেইটো কাৰণে বাইকখন ওলোৱা সোমোৱা কৰিব নোৱাৰি, ইয়াৰ ৰাস্তাৰ অৱস্থা। সেইকাৰণে হাইৱে ওচৰৰ মানুহ এঘৰতে বাইকখন থৈ আহিছোঁ। তাৰপাছত বাইকখন লৈ ময়ো আহি পালোঁহি তেল ডিপু। তাৰপিছত বাইকখনত ধুনীয়াকৈ তেল ভৰাই তাৰপিছত লাহেকৈ মই ওলাই দিলোঁ টাউনলৈ। তাৰপিছত এয়া টাউন আহি পালোঁহি। টাউনৰ পৰিৱেশ পূৰা গৰম। তাৰপিছত পিছবেলা কামকেইটা কৰি টাউনত ঘৰলৈ বুলি উভতিলোঁ, যিহে ট্ৰেফিক জাম আৰু গৰম আন্ধাৰতে ধূলি এনেদৰে আহিলোঁ। তাৰপিছত মানুহ ঘৰত বাইকখন থৈ পানি মই লাহেকৈ ঘৰলৈ বুলি আহি আছোঁ। এই ট্ৰেইনালিটোৰ পৰা যে আমাৰ অহা যোৱা কৰিবলৈ আৰু অসুবিধা হয়। ট্ৰেইনালিৰ ওপৰৰ পৰা এক সুন্দৰ দৃশ্য, চৰাইদেউ পাহাৰখন ধুনীয়াকৈ দেখা পাইছোঁ। চৰাইৰ সৈতে ময়ো আহি ঘৰ পালোঁহি। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই।